নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ মই উৎপাললৈ স্বাগতম জনাইছোঁ নীলাচলৰ বক্ষ আজি ৰাতিপুৱাৰে পৰা উখল মাখল পৰিৱেশে বিৰাজমান কৰিব আৰু সেই বুকুৰ যদি চোৱা যায় ৰাতিপুৱাৰে পৰা ভক্তসকলে বা নিশাৰ ভাগতো সতীৰ্থসকলে যদি চোৱা যায় অম্বুবাচী মেলাৰ ভক্তৰ ভিৰ দৃশ্য দেখুৱাইছে তাৰ বিপৰীতে মই পুৱতি নিশাৰ কি যুদ্ধভাৱে কাম কাজ চলিছে সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ এই মুহূৰ্তত মই সতীৰ্থে ভিজুৱেল দেখুৱাব তেনেদৰে ৰাজপথত তেখেতসকলে কাম কাজ কৰি আছে জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে জুম কৰি দেখুৱাক যে এই মুহূৰ্তত কি ধৰণে এতিয়া পুৱতি নিশাৰ দৃশ্য ৰাজপথত আৰক্ষীয়ে টহল দি আছে কাম কাজসমূহ তদাৰক কৰি আছে প্ৰশাসনৰ ফালৰ পৰা আৰু সতীৰ্থ দৃশ্য দেখুৱাইছে যে এই যি চাৰি কিলোমিটাৰ দৈৰ্ঘ্য পথছোৱা আছে এই পথছোৱাত নিশাৰ ভিতৰতে ৰেলিং গাঁঠি ধোৱা হৈছে আৰু এই পি নিশাত তিনি বজাৰ দৃশ্য আৰু তিনি বজাত এনেদৰে তেখেতসকলে কাম কাজ কৰা পৰিলক্ষিত হৈছিলে প্ৰায় হাজাৰ হাজাৰ লোক ইয়াতে নিয়োগ কৰা হৈছে আৰু আন এটা দৃশ্য সতীৰ্থক এই মুহূৰ্তত দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে ইয়াতে ট্ৰেক্টৰেৰে যিসমূহ ৰেলিং আছে এই গোটেই ৰেলিং ৰাজপথছোৱাৰ তলৰ পৰা ওপৰলৈকে দিয়া হ'ব মুঠ চাৰি কিলোমিটাৰতকৈ অধিক পথছোৱা আছে আৰু এই পথছোৱাত ভক্তই বাওঁফালেৰে প্ৰৱেশ কৰি সৌফালেৰে যাতে ওলাই যাব পাৰে তেনেধৰণৰ এটা ব্যৱস্থা কৰা পৰিলক্ষিত হৈছিলে আৰু নিশাৰ ভিতৰতে তেনেদৰে ৰাজপথ খান্দি তেখেতসকলে ৰেলিং লগাই থকা পৰিলক্ষিত হৈছে আৰু এয়া পুৱতি নিশাৰ দৃশ্য পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে আজি মহা অম্বুবাচী মেলা আজি ৰাতিপুৱাৰ ভাগৰ পৰা অনুষ্ঠিত হ'ব আঠ বাজি পঞ্চল্লিছ মিনিটত প্ৰবৃত্তি হ'ব আৰু মঙলবাৰে নিশাৰ ভাগত নিবৃত্তি হ'ব তাৰে পিছতে বুধবাৰে ৰাইজৰ বাবে দুৱাৰ মুকলি থাকিব কিন্তু তাৰ পূৰ্বে আমাৰ সতীৰ্থসকলে ৰাতিপুৱাৰ ভাগৰে পৰা হওক বা আমি বিভিন্ন দৃশ্য দেখুৱাইছোঁ য'ত ভক্তসকলে বিভিন্ন ৰাইজৰ পৰা আহিছে ভক্তসকলে কিদৰে আছে তাৰ বিপৰীত দৃশ্য এয়া পুৱতি নিশা পৰ্যন্ত এনেদৰে দেশত যেনেকৈ মমায়ে গড় ভাজিছিলে গড় সজাৰ সেই সদৃশ পৰিৱেশ এই মুহূৰ্তত অতিথয় দৃশ্য দেখুৱাইছে যে ৰাজপথত ড্ৰিলিং কৰি থকা হৈছে সেই ড্ৰিলিঙত তেখেতসকলে গাঁত খান্দিছে সেই গাঁত খান্দি তাত ড্ৰিলিং দিছে যাতে পথচাৰীসকলে এটা ট্ৰেকেৰে আহি আনটো ট্ৰেকৰে উভতি যাব পাৰে উঠি অহা সময়ত যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় দুখনকৈ ড্ৰিল মেচিন থকা ট্ৰেক্টৰ লগোৱা হৈছে আৰু সমান্তৰালে ওপৰৰ আন এটা দৃশ্য দেখুৱাব পুৱতি নিশা দৃশ্য য'ত অতিথে দেখুৱাইছে যে এই মুহূৰ্ততো ৰাজপথত খান্দি তেখেতসকলে কাম কাজ কৰা পৰিলক্ষিত হৈছে জুম কৰি দেখুৱাবলৈ অনুৰোধ কৰিছোঁ পুনৰ উল্লেখ কৰিব বিচাৰিছোঁ যে মহা অম্বুবাচী মেলাত প্ৰত্যেক বছৰে লক্ষ লক্ষ ভক্তই ভিৰ কৰে দেশী বিদেশী সমান্তৰালভাৱে বহিৰাজ্য অসমৰে হওকসকলে ভিৰ কৰা পৰিলক্ষিত হৈছিলে আৰু এই অম্বুবাচী মেলাৰ বাবে অধিক আগ্ৰহেৰে ভক্তসকলে ৰৈ থাকে আৰু এই অম্বুবাচী মেলাত যি ধৰণৰ মা কামাখ্যাক দৰ্শন কৰিবলৈ আহে নীলাচলৰ বুকু ওখল মাখল পৰিৱেশে বিৰাজ কৰে সমান্তৰালভাৱে নীলাচলৰ বুকু যিধৰণৰ ৰঙীন এক পৰিৱেশে বিৰাজ কৰে ভক্তসকলে তেখেতসকলৰ নানা আটব কায়দা তেখেতসকলে প্ৰদৰ্শন কৰি আহিছে আৰু এইখিনি মুহূৰ্তত উল্লেখ কৰিব লাগিব যে বিভিন্ন তেখেতসকলে নীতি নিৰ্দেশনা দিছে এইবাৰ ৰাজপথছোৱাৰে উঠি অহা সময়ছোৱাত প্ৰায় চাৰি কিলোমিটাৰ দৈৰ্ঘ পথছোৱাত তেখেতসকলে চেণ্ডেল আনিব নোৱাৰিব বুলি কৈছে জোতা আনিব নোৱাৰিব বুলি কৈছে কাৰণ জোতা চেণ্ডেল নানাৰ বিপৰীতে তেখেতসকলে ৰেড কাৰ্পেট পাই দিব অৰ্থাৎ এইসকল কৰ্মচাৰী যে আছে হয়তো ৰাতিপুৱালৈকে সেইসমূহ ৰেড কাৰ্পেট কৰাৰ ব্যৱস্থা কৰিব আৰু সমান্তলভাৱে যিসকল ভক্তই উঠি আহিব উঠি অহা সময়ছোৱাত যদি তেখেতসকলৰ ভৰি অসুবিধা হয় শীতল পানী দিয়াৰ ব্যৱস্থা কৰিব ৰাজানীৰ ব্যৱস্থা থাকিব আৰু সমান্তৰালভাৱে ভৰি ধুৱাই দিয়াৰ এটা ব্যৱস্থা থাকিব বুলি জয়ন্ত মল্ল ডাঙৰীয়াই উল্লেখ কৰিছিলে আৰু ভি আই পি ভি ভাই পি এইবাৰ সংস্কাৰ নাথাকে বুলি কৈছিলে যে সকলোৱে একেলগে যাব লাগিব বা একেধৰণৰ যিসমূহ ৰীতি নীতি আছে পূৰ্বতকৈ কিছু পৃথক কৰা পৰিলক্ষিত হৈছিলে আৰু কেইবাটাও স্থানেৰে এই চোৱা মন্দিৰ চোৱাত এইকেইদিন দৰ্শন কৰিব পাৰিব আৰু আমি উল্লেখ কৰিব বিচাৰিছোঁ যে বাবা মঠ মন্দিৰসমূহত আমি বাবাসকলক দেখুৱাৰ বিপৰীতে পুৱতি নিশাও কিদৰে সকলো লোকে কাম কৰি গৈছে যাৰ এক প্ৰকাৰ তেখেতসকল ৰণুৱা এক প্ৰকাৰ যুদ্ধৰ ৰণুৱা হিচাপে কাম কৰি গৈছে আৰু পুৱতি নিশা তিনি বজাৰ পিছতো এনেদৰে কাম কৰি থকা পৰিলক্ষিত হৈছে আৰু সতীৰ্থে পুনৰ দেখুৱাব দৃশ্য যে এই ৰেলিং যিসমূহ ৰেলিং দেখুৱাইছে ওপৰৰ পৰা একেবাৰে তললৈকে মুঠ এণ্ট্ৰি পলটোলৈকে এইসমূহ নিশাৰ ভিতৰত তেখেতসকলে সমাপন কৰিব আৰু এয়াই হৈছে নিশাৰ পৰিৱেশ আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজৰ দৰ্শকসকলৰ সমান্তলভাৱে টেলিভিশ্যনৰ স্ক্ৰীণৰ দৰ্শকসকলকো দেখুৱাইছোঁ যে পুৱতি নিশালৈকে কিদৰে কাম কাজ কৰি আছে আৰু সমান্তলভাৱে কিন্তু ভক্ত আহ যাহ কৰা পৰিলক্ষিত হৈছিলে এক প্ৰকাৰ নীলাচলৰ বুকু যদিহে চোৱা যায় এইকেইটা সময়ছোৱাত বিশেষকৈ বাইছ তাৰিখৰ পৰা ছাব্বিছ তাৰিখলৈকে উখল মাখল পৰিৱেশে বিৰাজ কৰিব এনেদৰে কাম কাজত ব্যস্ত হৈছে এক প্ৰকাৰ ৰাইজক সজাগ কৰাৰ বাবে জিলা প্ৰশাসন হওক জি এম চি প্ৰশাসন হওক সকলোৱে সাজু হৈছে চাফ চিকুণৰ বাবে হাজাৰ হাজাৰ কৰ্মচাৰী লগা দেখুৱা দেখিবলৈ পোৱা গৈছে নিশাৰ ভাগতো তেখেতসকলে সষ্টম হৈ আছে আৰু জোতা চেণ্ডেল কিন্তু এইবাৰ বেছি প্ৰাধান্য পোৱা পৰিলক্ষিত হৈছিলে মন্ত্ৰীগৰাকীৰ মন্তব্যৰ পিছতে এক প্ৰকাৰ সামাজিক মাধ্যমতো কিন্তু জোতা চেণ্ডেলক লৈ যথেষ্ট চৰ্চা হৈছে আৰু সমান্তৰালভাৱে ব নীলাচলৰ বৈক্ষৰ দৃশ্য দেখুৱাইছে পুৱতি নিশাৰ ভাগত কিদৰে কাম কাজ কৰি আছে কিটো লোক আছে তেখেতসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় কি কম কৰি আছে আপুনি সেইটো কাৰণে নিশা কৰিছে কট কট ৰং কৰিছে এইটো মন্দিৰতে কাম কৰি আছো অ কৰি আছো আমিতো গড় ওচৰৰ পৰা আহিছো একদম পহৰ হৈ যাব একবাৰ ৰাতিপুৱা হৈ যাব সেই কথা উল্লেখ কৰিছে আৰু আমি সেই কথাই কৈছোঁ যে এতিয়া তিনি বাজি উকলি গৈছে আৰু এই মুহূৰ্তলৈকে তেখেতসকলে এনেদৰে কাম কাজত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে এক প্ৰকাৰ নীলাচলৰ বুকুত কিছুলোকে ৰং কৰাই ৰং সানি আছে ৰেলিং লগোৱাই ৰেলিং লগাই আছে আৰু জি এম চিৰ কৌভক হৈ চাফ চিকুণ কৰাৰ বাবে চাফ চিকুণ কৰি আছে ফুল লগোৱাই ফুল লগাই আছে কোনো কাৰণতে কোনোফালৰ পৰা ক্ৰুটি কৰা নাই ভক্তসকলে একবাৰ সকলোৱে জয় মা কামাখ্যা ধনীৰে এক প্ৰকাৰ মুখৈত হোৱা পৰিলক্ষিত হৈছে এয়া নীলাচলৰ বুকু